শীঘ্রেই নিষিদ্ধ হব হিন্দু মুসলমানৰ মাজত ভূমি ক্ৰয় বিক্ৰয়। আহি আছে কঠোৰ আইন। মুসলমানক ভূমি বিক্ৰী নিষিদ্ধ কৰা বিধেয়ক উত্থাপনক লৈ উত্তাল সদন। অসম বিধানসভাৰ অধিবেশনৰ প্ৰথম দিনটোতেই চৰকাৰে উত্থাপন কৰিলে অসম ভূমি আৰু ৰাজ নিয়ামক আইন 1886 সংশোধনী বিধেয়ক। অধ্যক্ষৰ অনুমতি সাপেক্ষে ৰাজহ মন্ত্ৰী যোগেন মোহনে উত্থাপন কৰে বিতৰ্কিত বিধেয়কখন। অধ্যক্ষ মহোদয়, আপোনাৰ অনুমতি সাপেক্ষে মই দ্য আসাম লেণ্ড এণ্ড ৰেভিনিউ ৰেগুলেশ্যন এমেণ্ডমেণ্ট বিল 2024 সদনত উত্থাপনৰ বাবে প্ৰস্তাৱ কৰিছোঁ। অধ্যক্ষই বিধেয়কখন উত্থাপনৰ অনুমতি দিয়াৰ লগে লগেই গৰজি উঠে বিৰোধী পক্ষ। বিধেয়কখনৰ বিৰোধিতাৰে উত্তাল কৰি তোলে সদন। প্ৰশ্নটো হ'ল যে বিধেয়কখন উত্থাপন কৰিবলৈ অনুমতি দিয়া হওক, যিসকল সপক্ষে আছে কওক হয়, যিসকল বিপক্ষে আছে কওক নহয়। মই ভাবো হয় সপক্ষে, হয় সপক্ষে, হয় সপক্ষে আপুনি সংবিধানৰ মুৰব্বী, গতিকে আপুনি সংবিধানৰ বিৰুদ্ধে কোনো প্ৰস্তাৱ ল'ব নালাগে ছাৰ। কিন্তু অধ্যক্ষই বিৰোধীৰ প্ৰতিবাদক গুৰুত্ব নিদিয়া সন্মিলিত বিৰোধীয়ে সদন ত্যাগ কৰে। আৰু সেই সমান অধিকাৰ দিয়াৰ পিছতো আজি মাতৃ বা চাকিৰ ক্ষেত্ৰত এটা সম্প্ৰদায়ক মানে নিশ্চিন্ন কৰাৰ কাৰণে চৰকাৰে যিটো আইন উত্থাপন কৰিছে তাৰ বিৰোধিতা কৰি আজি আমি কংগ্ৰেছ দলে সদন ত্যাগ কৰিছোঁ। কেৱল মেৰু বিভাজনৰ স্বাৰ্থটো সিদ্ধি কৰাৰ কাৰণে এইখন চৰকাৰে যি এই বিল আনিছে, সেই বিলটো সম্পূৰ্ণ আজি সংবিধান বিৰোধী। এনেকুৱা ধৰণৰ এটা সংবিধান বিৰোধী আইন আনি অসমৰ হিন্দু মুছলমান উভয় জনগোষ্ঠীৰ মানুহক ক্ষতিগ্ৰস্ত কৰিব খুজিছে। এটা ধৰ্মৰ মানুহে বেলেগ ধৰ্মৰ মানুহক মাটি বিক্ৰী কৰিবলৈ হ'লে মুখ্যমন্ত্ৰীৰ পাৰ্মিশ্যন লাগিব, তাৰ আইন আনি আছে। সম্পূৰ্ণৰূপে আৰ্টিকেল 61 বিৰোধী। মাটি ক্ৰয় বিক্ৰয়ক লৈ পেলাই যিধৰণে সাম্প্ৰদায়িক এটা অৱস্থান মুখ্যমন্ত্ৰীয়ে গ্ৰহণ কৰিছে, ই কোনোপধ্যেই সাংবিধানিক নহয়। আনহাতে বিধায়ক অখিল গগৈৰ দাবী কেৱল মুছলমান কিয়, সকলো অনা অসমীয়াকো ভূমি বিক্ৰী নিষিদ্ধ কৰক। যি মুখ্যমন্ত্ৰী আজি মুছলমানৰ মাটি, কি কয় হিন্দুৰ মাটি মুছলমানে কিনিব নোৱাৰিব বুলি আইন কৰিব খোজে, সেই সময়ত অসমৰ খিলঞ্জীয়া মানুহৰ মাটি বহিৰাগতই কিনিব নোৱাৰিব বুলিও আইন কৰিব পাৰিব লাগিব। তো গতিকে এই কথাটো আমি একদম স্পষ্ট ৰূপত কৈছোঁ যে উজনি অসমৰ যিবিলাক মাটি খিলঞ্জীয়া মানুহৰ মাটি বা গোটেই অসমৰে খিলঞ্জীয়া মানুহৰ মাটি, গুৱাহাটীৰ খিলঞ্জীয়া মানুহৰ মাটি যিধৰণে বাহিৰৰ মানুহবিলাকে কিনি পেলাইছে, তাৰ বিৰুদ্ধে কিয় চৰকাৰে আইন আনিব নোৱাৰিব? অসম ভূমি আৰু ৰাজ নিয়ামক আইন 1886 সংযোজন কৰা হৈছে নতুন অধ্যায়। বৰপেটা, বৰদোৱা, মাজুলী, চৰাইদেউ 5 কিলোমিটাৰ ব্যাসাৰ্ধ এলেকাক সুৰক্ষিত কৰাৰ ব্যৱস্থা। এই অঞ্চলসমূহত 3টা প্ৰজন্ম ধৰি বাস কৰা মানুহে মাত্ৰ ক্ৰয় বিক্ৰয় কৰিব পাৰিব ভূমি। 80% অধিক অনুসূচিত জাতি, অনুসূচিত জনজাতি বসবাস কৰা অঞ্চলসমূহ মাইক্ৰ' ট্ৰাইবেল বেল্ট এণ্ড ব্লক হিচাপে চিনাক্ত কৰা হ'ব। আমাৰ থলুৱা খিলঞ্জীয়া মানুহৰ ভূমি আজি য'ত ত'ত বেদখল হৈছে, পাছত যাতে তেওঁলোকে সুবিধা লৈ যাতে মাটি কিনা বিক্ৰী কৰিব নোৱাৰে, জাতি মাটি ভেটি ৰক্ষা কৰাৰ আমাৰ চৰকাৰ প্ৰতিশ্ৰুতি আছে। আমি এই মাটি যাতে কোনো ধৰণে অবৈধভাৱে কোনো দখল কৰিব নোৱাৰে, এই অবৈধ বেদখলকাৰীসকল ৰোধ কৰিবৰ কাৰণে আমাৰ এইটো পলিচি মূলত। গতিকেলৈ ইয়াত আমাৰ থলুৱা মূলৰ সকলো মানুহে মাটি কিনা বেচা কৰিব পাৰিব, অবৈধ বাংলাদেশী মূলৰ কোনো নাপাব। নিউজ ডেস্ক ৰিপৰ্ট এণ্ড নিউজ। এনবি নিউজ, সহজ সৰল ভাষাত নৱভাৰতৰ কথা।